उठिछ बातर मासल कार्बि आंगर कूकी उग्रवादी संगठन चमुक यू पी आर एफ अस्त्र त्यागर आहान अध्यक्ष मृत्यु पिछते संबद मेल जुगे यह आहान डि आई जि सत्यराज हजरीकार समाज शांतर स्वार्थ यू पी आर एफर अन्य सदस्य आहान डि आई जिर मंगलबारे सिंहासन पहाड़ आरक्षी संघर्ष निहत हो यू पी आर एफर अध्यक्ष मार्टिन गुईटे एक जिला डि एन एल ए पी डि सी के जनाले अस्त्र त्यागर आहान ड्रग्स जब्द कार्बि आंगलंग विशेष सफलता लाभ कर प्रकाश कर डि आई जि गए पुनः जानसो कार्बि आंगलंगर कूकी उग्रवादी संगठन चमुक यू पी आर एफक अस्त्र त्यागर आहान जानसे अध्यक्ष मृत्यु पिछते संबद मेल जुगे आहान जानसे डि आई जि सत्यराज हजरीकाय समाज शांतर स्वार्थ यू पी आर एफक अन्य सदस्य आहान जानसे डि आई जिये मंगलबार सिंहासन पहाड़ आरक्षी संघर्ष निहत हो यू पी आर एफर अध्यक्ष मार्टिन गुईटे और अध्यक्ष निहत पिछते बर्तमान अस्त्र समरण कर आहान जानसे अस्त्र त्यागर आहान जाना यू पी आर एफ मटर परिवहन संथाय आहान जाना अनिर्दिष्टकालीन चका बंधर आज तृतीय दिन चका बंधर सर्वात्मक प्रभाव पड़े रंगियात हाहाकार लगे सर्वसाधारण राइज बंधर फल साधारण राइज जिया भुगिसे छात्र छात्री वाहन अपेक्षा कर टेम्पोत भाड़ा दस टकार ठाई दीलगा दुश टका पर्यत एकांश जत्री आको खोज काढ़ चेस्ा कर निजर गंतव्य स्थान कि तार पिछतो मटर परिवहन संथार भाड़ा बृद्धिर दबी विरोधित जत्रीस बास भाड़ा बृद्धि दबी कध्ये मानि नलय जत्रीस रंगियारामुल इसलम रिपोर्ट बंदर तृतीय दिन तार पास जथेष समस्या सम्मुखीन से जी विद्यालय अह छात्र छात्री आज विद्यालय जबले रातिपुर इतना रही है कि इतना जान बहन समूह बंद जत्री समस्या सृष्टि किसु किसु जत्री खोज काढ़ जबले निजर गंतव्य स्थान जबले चेस्ा करते आमल कई छात्री आज तक जानवे विचार के समस्या कि टाइम धरी रही है इतना बहुत टाइम रातिपुर रही पा ना किसान निनिये इ रिक्सा जब नारे बहुत दूर है मटर परिवहन संथा बंद जी बंद आहान जाना पेट्रोल मूल्य बृद्धि जी कर आदाय दी लगे तार फल भाड़ा दुगुण बृद्धि लगे तार पास जी बंद आहान जाना तार पास एने बंद जान बहन समूह जैक जत्री खूब बुझा दी है जी समय पेट्रोल मूल्य बृद्धि है तैयार बास भाड़ा भाड़ा बृद्धि ठीक कि जी समय पेट्रोल डिजेल मूल्य बृद्धि ह्रास पाए समय भाड़ा कमवा ना आम लोग जत्री आसेर पर जानवे विचार के समस्या समस्या तो बहुत है देखा तो पासे इमान प्रब्लेम और जी बंध मजते गले तार पास इतना आक चका बंद दी है भाड़ा तो कारण बहुत बेसिके प्रब्लेम विशेषक आमार और जीतु मैं एटा बस्तु विचार जो ये जो जल्द जल्द ठीक है कारण भाड़ा आम कोरोनार पिछत जी मानु आसे बासत सीमान मानु लई आसे किन्तु दुगुण तीनगुण भाड़ा लई आसे सो एटा बस्तु अति सोनकाले ठीक हम लगे और आगर निचिना हम लगे भाड़ा तो कमाब लगे सीटे महात्मा कोरोना भाईरासर पिछत जी बासकलक निर्देशना दिया हुआ है पंचाश शतांश जत्री कढ़िया पारा कि पंचाश शतांश जत्री परवर्ते तक एश शतांश जत्री कढ़िया अभियोग उत्थपन और राइजे विचार से सरकार इक पदक्षेप ग्रहण करक और जी बासर भाड़ा बृद्धि से राइज जथेष समस्या सृष्टि जो तीन दिन और राइजे विचार से अति सोकाले जी जान बहन चलाचल पुनः जान बहन चलाचल आरम्भ कर मटर परिवहन संथारे विफल हल परिवहन मंत्री चंद्रमोहन पाटवारीर बैठक बास भाड़ा बृद्धि नकरार घोषणा परिवहन मंत्री प्रयोजन एश शतांश जत्री कढ़ियार स्वास्थ्य विभाग अनुमति लब परिवहन विभागे मटर परिवहन संथार सात दिन समय विचारे परिवहन विभागे राज्यजुरी चका बंध बहाल रखार घोषणा मटर परिवहन संथार मटर परिवहन संथार प्रतिबाद दुर्भोग भुगिसे सर्वसाधारण राइजे स्ट्राइक स्ट्राइक तो उठा लबी अनुरोध करूँ और तक उठा लम आम कथा दी गोटे स्ट्राइक तो आज उठ पंद्रह दिन भर आम आको एबार बहुम ना भाड़ा भाड़ा बढ़ा ना भाड़ा तो कद्ये भाड़ा बृद्धि नौ कारण इतना एबार भाड़ा बृद्धि आगते इतना भाड़ा बृद्धि कस्थित नारण बर्तमान राइजर ये कोडर समय गोटे राइजर बहुत असुविधा आज अर्थनिक तखेर बहुत असुविधा है बास मालिक संथर गाड़ी मालिक संथर तखे बहुत असुविधा है कारण ड्राइवरबाजी कम पा ना मैं कम करा ना गाड़ी चलाना
তেওঁলোকৰো বহুখিনি অসুবিধা আছে। গতিকে আমাৰ ৰাইজৰ বহুত অসুবিধা আছে, গতিকে ভাড়া বৃদ্ধি নহ'ব। কিন্তু আমি এই তেখেতসকলৰ যিখিনি দাবী আছে এইখিনি কথা আমি আলোচনা কৰি ট্ৰিটমেণ্ট কৰি আমি যিখিনি চাব লগা আছে আমি কথা বতৰা পাতি লওক সেইখিনি কথা। बैठक विफल हर पीछते अनिर्दिष्टकालीन प्रतिबाद अब्याहत रखार कथा घोषणा कर मटर परिवहन संस्था निजक मारि आम तो राइजक सेवा नो आम चल दी मात्र 50% दी কিন্তু আমাৰ ইকনমিকেলি ভায়েবল নহয়, যিটো কাৰণে আমি আগতে ষ্ট্ৰাইক কৰিলে প্ৰথমতে 24 hours টাইপছ অফ 48 hours 72 hours। আজি 8 মে তাৰিখৰ পৰা এই গোটেই কথাখিনি হোৱাৰ পিছত চৰকাৰে একো নকৰাৰ বাবে আমি আজি অনিৰ্দিষ্টকালৰ সিদ্ধান্ত ল'ব লগা হৈছে। অত্যাৱশ্যকীয় সামগ্ৰী অত্যাধিক দামে জলাকলা খুৱাইছে সৰ্বসাধাৰণক। বিশেষকৈ আলু পিঁয়াজৰ আকাশলংঘী মূল্য বৃদ্ধিয়ে জুৰুলা কৰিছে সৰ্বসাধাৰণ ৰাইজক। কংগ্ৰেছৰ আমোলত আলু পিঁয়াজৰ মূল্য বৃদ্ধিৰ বিৰুদ্ধে প্ৰতিবাদ কৰা বিজেপি চৰকাৰে এতিয়া মূল্য বৃদ্ধিক লৈ নিমাত। ইয়াৰ সমান্তৰালকৈ ঢেকীয়াজুলি নগৰত আলু পিঁয়াজকে ধৰি শাক পাচলিৰ মূল্য আকাশ চুইছে। আলু পিঁয়াজকে ধৰি শাক পাচলিৰ আকাশলংঘী মূল্য বৃদ্ধি সন্দৰ্ভত ব্যৱসায়ীসকলৰ মতে দীৰ্ঘদিনীয়া লকডাউন আৰু অত্যাধিক বৰষুণৰ বাবে এইবাৰ শাক পাচলিৰ মূল্য বৃদ্ধি পাইছে। ফলে গ্ৰাহকৰ অভিযোগ, ব্যৱসায়ীসকলে নিজৰ খেয়ালখুচি মতে মূল্য বৃদ্ধি কৰিছে, কিন্তু ইমানৰ পিছতো কুম্ভকৰ্ণ নিদ্ৰাত আছে ৰাজ্যৰ যোগান বিভাগ। ৰাজ্যৰ লগতে সমান্তৰালকৈ শোণিতপুৰ জিলাৰ ঢেকীয়াজুলিৰ বজাৰসমূহতো আলু পিঁয়াজৰ মূল্য বৃদ্ধিকে ধৰি শাক পাচলিৰ মূল্য বৃদ্ধি হৈছে, যাক লৈ গ্ৰাহকসকল এতিয়া জুৰুলা হৈ পৰিছে। মই দেখুৱাম দৃশ্য, এয়া হৈছে ঢেকীয়াজুলি जी दैनिक बजार दृश्य सक एने यक व्यवसाय आलू पिंज एने बिक्री से मैं व्यवसाय पर जानव चेस्ा कर आलू पिंज 40 टका कर 40 टका दाम इतना कब नो मैं कमे ना एक लकडाउन कारण बढ़ी लकडाउन खुलिले कम सके लकडाउन कारण बढ़ी এটা কমিব আছে। গ্রাহকে কিনিছেনে এই দামতে? কিনি আছে। হয় দাদা, কি আলু কিনিছে? হ্যাঁ। কেনে কো দাম? 40 কোটা হইছে না? অসুবিধা হইছে আপনার? অসুবিধা বাজার যেতিয়া জানাগাতে কিনিবাই লাগিব, কি করব উপায় তো নাই। নয় বিলাহি কিমান কেজি? বিলাহি আমি পাইকারি বেচি আছো আপনার 50 টাকা। পাইকারি 50? হ্যাঁ। খুচুরা কিমান? খুচুরা 60 টাকা। ষাটি টকা? কচু 50 টকা। কচু আপনার পাইকারি বেশি আছো আপনার 32 টকা। 35 টকা খুচরা? 40 টকা 50 টকা। নিশ্চয়ই এনে ধরনের ঢেকীয়াজুলির বজারত বিক্রি হয়েছে বিলাহি আলু কচুকে ধরে বিভিন্ন যে সামগ্রী, আমি কথা পাতব চেষ্টা করি। শাক পাচলি 40 টকাও আছে, আলু 45 টকাও আছে, আৰু পিঁয়াজ আপোনাৰ 50 টকা কেজি চলি আছে বৰ্তমান। পিঁয়াজ দাম যথেষ্ট বাঢ়িছে? সব বাঢ়ি আছে। অসুবিধা হৈছে নাই গ্ৰাহকৰ? অসুবিধাটো হৈ আছে, আমাৰো চলাৰ অসুবিধা হৈ আছে। উপায়টো নাই। এয়া হৈছে ঢেকীয়াজুলি দৈনিক বজাৰৰ দৃশ্য। এনেধৰণে এইসকল গ্ৰাহকে তেওঁলোকে শাক পাচলি ক্ৰয় কৰিব আহিছে। বাইদেউ কি কিনিছে আপুনি? আলু লৈছোঁ মই। আলু হয় পাল্লা দাম এইটো 34 পৰি আছে আমাৰ। কিমান কে লৈছে আপুনি? 34 পৰি আছে পাল্লা। হয় হয় পাইকারি হয় দাম বাঢ়িছে? হয় বাঢ়িছে। আলু পাচলি মূল্য কেনে? আকাশলংঘী আগে আকাশলংঘী। অসুবিধা হৈছে না আপোনাৰ? অসুবিধা তো হৈছে হৈছে। কি কব শাক পাচলি মানে কেনে ধৰণে? এই জি উঠা দাম, একো বস্তু কিনিব নোৱাৰি, জি উঠা দাম একেবাৰে, মানে জুতকে অধিক, জুতকে অধিক। বহুত বস্তুর দাম বাড়ি গেছে, আমার সাধারণ মানুষ কারণে বহুত কঠিন হয়ে গেছে, যা পরিস্থিতির দাম বাড়ি আছে, আমি কেনে চলিম সেইটার কারণে আমি চিন্তা করে আছো, আর বাদ বাকি এইটা আর কি করব। নিশ্চয়কৈ মই দেখুৱালোঁ, এয়া হৈছে ঢেকীয়াজুলি দৈনিক বজাৰৰ দৃশ্য। কিন্তু এই ক্ষেত্ৰত আচলতে ৰাইজৰ যি ব্যাগুন যোগান বিভাগ, এই যোগান বিভাগ সম্পূৰ্ণৰূপে নিৰ্বিকাৰ হোৱা পৰিলক্ষিত হৈছে। পুনৰ সময় হৈছে আন এটি বিৰতিৰ।
বৰিয়াসৈ এই মুহূৰ্তৰ মাজলৈ আৰু ইতিমধ্যে আমি জনাইছো যে মটৰ পৰিবহন সন্থাৰ যিখন কালি বৈঠক আছিল পৰিবহন মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ সৈতে সেই বৈঠকখন ইতিমধ্যে বিফল হোৱা বুলি তেওঁলোকে উল্লেখ কৰিছে যে তেওঁলোকে 50% যাত্ৰী যিহেতু তেওঁলোকক কঢ়িয়াবলৈ দিয়া হৈছে লগতে ভাড়া বৃদ্ধি নকৰিবলৈ আহ্বান জনাইছে পৰিবহন মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে তাৰপিছতে এতিয়া বিপাঙত পৰিছে এইসকল বাছ চালক তথা বাছৰ মালিকসকল বৰ্তমান আমি গুঞ্জনৰ কাষলৈ যাম গুঞ্জনে জনাব শেহতীয়া খবৰ যে বৰ্তমান কেনেধৰণৰ পৰিস্থিতি গুৱাহাটী মহানগৰত দেখিবলৈ পোৱা গৈছে গুঞ্জন আপোনাৰ কাষলৈ আহিছোঁ আৰু যিখন বৈঠক কালি দিনটোত পৰিবহণ মন্ত্ৰীৰ সৈতে অনুষ্ঠিত হ'ল সেই বৈঠক সন্দৰ্ভত শেহতীয়া আৰু কি খবৰ জানিব পৰা গৈছে যিহেতু ভাড়া বৃদ্ধি নকৰিবলৈ আহ্বান জনোৱা হৈছে তাৰ বিপৰীতে কিন্তু মটৰ পৰিবহণ সন্থাই জনাইছে যে ভাড়া বৃদ্ধি নকৰিলে তেওঁলোকৰ যথেষ্ট অসুবিধাৰ সন্মুখীন হ'ব চক ৰশ্মিতা পৰিবহণ মন্ত্ৰীয়ে কালি সংবাদ মাধ্যমক কৈছে যে তেওঁলোকৰ মীমাংসা বৈঠকত হৈ গ'ল বা বৈঠকখন ফলপ্ৰসূ হ'ল কিন্তু তাৰ বিপৰীতে সংস্থাৰ মন্তব্য আছিল যে যেতিয়ালৈকে চৰকাৰে লিখিত প্ৰতিশ্ৰুতি নিদিয়ে তেতিয়ালৈকে তেওঁলোকৰ সিদ্ধান্তত বাহাল থাকিব যি অনিৰ্দিষ্টকালীন চকা বন্ধৰ কথা ঘোষণা কৰিছে এয়া ফলপ্ৰসূ হৈ থাকিব বুলি তেওঁলোকে মন্তব্য কৰিছে এতিয়া মই বৰ্তমান উপস্থিত আছোঁ লাচিত নগৰত আৰু আহি ইয়াত দেখা পাইছোঁ ৰশ্মিতা যে চিটি বাছ নচলাৰ ফলত যথেষ্ট অসুবিধাৰ সন্মুখীন যাত্ৰীসকল হৈছে কাৰণ ASTCৰ বাছ আহিছে কিন্তু ASTCৰ বাছত পৰ্যাপ্ত চিট যেতিয়া পৰিপূৰ্ণ হৈ গৈছে হৈ যোৱাৰ পিছত যাত্ৰীসকলক কঢ়িয়াই নিবলৈ বা যাত্ৰীসকল যাবলৈ অসুবিধা হৈছে যিসকলৰ টকা পইচা আছে তেওঁলোকে অ'টো ৰিক্সা আদি ভাড়া কৰি তেওঁলোকে গৈছে কিন্তু যিসকলৰ আৰ্থিক সমস্যা আছে তেওঁলোকে কিন্তু যাব পৰা নাই বা তেওঁলোকে বহু দীৰ্ঘ সময় ধৰি তেওঁলোকে অপেক্ষা কৰিবলগীয়া হৈছে মই দেখুৱাইছোঁ যে ASTCৰ বাছ গুৱাহাটী মহানগৰীত চলি আছে কিন্তু চিটি বাছ নচলাৰ বাবে যথেষ্ট অসুবিধা হৈছে বা আনফালে সন্মুখৰ ফালে যাত্ৰী আছে তেওঁলোকৰ সৈতে মন্তব্য তেওঁলোকৰ পৰা মন্তব্য ল'বলৈ চেষ্টা কৰিম কিন্তু দেখিছে যে তেওঁলোকে দীৰ্ঘ সময় ধৰি অপেক্ষা কৰিবলগীয়া হৈছে যাতে বাছ এখন যাতে লাভ কৰে কিন্তু বাছ তেওঁলোকে এতিয়ালৈকে লাভ কৰা নাই ASTCয়ে কৈছিলে যে ৰাজ্যজুৰি 650খন বাছ তেওঁলোকে যোগান ধৰিব গুৱাহাটীত 250 বাছ তেওঁলোকে যোগান ধৰিব কিন্তু যাত্ৰীৰ ইয়াত অসুবিধাৰ সন্মুখীন হোৱা দেখিবলৈ পোৱা গৈছে মই পুনৰ দেখুৱাইছোঁ ASTCৰ এখন চিটি বাছ এখন আহিছে কিন্তু এয়া তেওঁলোকৰ তাত যিহেতু যাত্ৰী যথেষ্ট আছে তেওঁলোকক বাইদেউ আপুনি বহু সময় ধৰি আমি চাই আছোঁ বাছ পোৱা নাই অসুবিধা নিশ্চয়কৈ হৈছে যিসকলে বন্ধ দিছে চিটি বাছ তেওঁলোকে কৈছে যে ভাড়া বঢ়াব লাগে এই ক্ষেত্ৰত যাত্ৰী হিচাপে আপোনালোকে কি কয় ভাড়া বঢ়াব লাগে নে একে ৰাখিব লাগে এইটো কি কম এনেই ভাড়া বাঢ়ি আছে 10 টকা কৰি লৈ আছে ৱালফোৰ্ড হয় 7 টকা আছিল এতিয়া লৈ আছে 10 টকা আৰু কি কম এতিয়া বাছ কেইখন আপুনি ৰৈ আছে ASTCৰ বাছবোৰে কি কৈছে ASTCৰ বাছ এজন এজন কৰি লৈ আছে 10 টকাই লৈ আছে গতিকে এয়া অসুবিধাৰ সন্মুখীন তেওঁলোক হৈছে আপুনিও বাছৰ কাৰণে অপেক্ষা কৰি আছে কিমান দেৰি হ'ল ইয়াত ইয়াতে মোৰ 1.5 ঘণ্টা বেছি হৈছে এতিয়া বাছ পোৱা নাই বাছ পোৱা নাই এইকেইদিন অসুবিধাৰ সন্মুখীন হৈছে নে এই 3 দিন হৈছে সন্মুখীন হৈছে আমাৰ এতিয়া চৰকাৰ আৰু পৰিবহণ সন্থাৰ বা বাছ মালিক সন্থাৰ যিটো লাগি আছে তেওঁলোকে ভাড়া বৃদ্ধি কৰিব বিচাৰিছে চৰকাৰৰ ভাষ্য যে কভিডৰ মহামাৰীৰ টাইম সময়ত ভাড়া বৃদ্ধি কৰিব নোৱাৰিব আপোনালোক যাত্ৰী হিচাপে কি ক'ব যে ভাড়া বৃদ্ধি কৰিব লাগে নে একে ৰাখিব লাগে নহয় ভাড়া বৃদ্ধি কৰিব নালাগে যিহেতু ষ্টেপত আছে সেইটোতে ৰাখিব লাগে বুলি ভাবোঁ গতিকে ভাড়া বৃদ্ধি কৰিব নালাগে বুলি যাত্ৰীসকলে মন্তব্য কৰিছে কাৰণ আমি বহু সময়ত দেখোঁ যে চিটি বাছৰ ভাড়া তেল পেট্ৰল বা ডিজেলৰ মূল্য বৃদ্ধিৰ লগে লগে ভাড়া বৃদ্ধি কৰা হয় বা এনেধৰণৰ বিভিন্ন কাৰণত ভাড়া বৃদ্ধি কৰা হয় কিন্তু যেতিয়া তেলৰ দাম নিম্নগামী হয় বা তেলৰ দাম কমে কিন্তু ভাড়া তেওঁলোকে কমাই নিদিয়ে গতিকে এই এটা কথা আছে গতিকে যাত্ৰী কেইবাগৰাকীও আছে কিন্তু বাছৰ সংখ্যাহে ইয়াত কম হোৱা পৰিলক্ষিত হৈছে মই আন আন যাত্ৰী আছে বাইদেউ বাছ আপোনালোকে কিমান দেৰি হ'ল ৰৈ থকা ইয়াত অসুবিধা হৈছে অলপ কি আহ্বান জনাব যিসকলে বন্ধ দিছে ভাড়া বৃদ্ধি কৰিব লাগে কাৰণে তেওঁলোকে বন্ধ দিছে গতিকে যাত্ৰী ভাড়াটো আগত চাইটো বাঢ়িছে লকডাউনৰ হিচাপতে ভাড়াটো লৈছে এজনৰ হিচাপতে ভাড়াটো লৈছে গতিকে এয়া যাত্ৰীসকল হাৰাশাস্তিৰ সন্মুখীন হৈছে গতিকে এয়া হৈছে ৰশ্মিতা গুৱাহাটীৰ পৰিৱেশ চিটি বাছ নচলাৰ ফলত যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে কিন্তু ভাড়া বৃদ্ধিৰ পোষকতা চৰকাৰে কৰা নাই কালি আলোচনাটো কৈছে যে কভিডৰ সময়ত মানুহৰ অত্যাধিক মূল্য বৃদ্ধি কৰি হাৰাশাস্তি কৰিব নোৱাৰিব তাৰ বিপৰীতে কোৱা হৈছে যে 100% যাতে যাত্ৰী নিব পাৰে তাৰ বাবে স্বাস্থ্য বিভাগৰ লগত আলাপ আলোচনা কৰিব গতিকে এতিয়া
সেই সিদ্ধান্তত কি উপনীত হব বা তেওঁলোকৰ এই অনির্দিষ্টকালীন চকাবন্ধ কেতিয়ালৈকে অব্যাহত থাকিব সেই সম্পর্কে তেওঁলোকে এই মুহূর্তে গুঞ্জন কোৱা হৈছে যে আঢ়ৈশৰ অধিক চিটি বাছ গুৱাহাটী মহানগৰীত দিয়া হব গুঞ্জন কিন্তু ইতিমধ্যে আপুনি দেখুৱাইছে যে এখন চিটি বাছ আছে তাতো যথেষ্ট সংখ্যক যাত্রী গৈছে অর্থাৎ ১৫জনৰ অধিক যাত্রী গৈছে গতিকে যেহেতু কোভিড প্রটকল মানিব লাগিব চিটি বাছৰ সংখ্যা যেহেতু বর্তমান নাই গতিকে এস টি চি ভাড়া বৃদ্ধি করব লাগিব গতিকে ক্ষমা করব বাছ বৃদ্ধি করব লাগিব গতিকে এতিয়া আপুনি যেহেতু পুৱাৰ ভাগৰ পৰা তাল আছে গতিকে যিসকল যাত্রী আছে তার অনুপাতে চিটি বাছৰ ক্ষেত্রে অর্থাৎ এস টি চিৰ বাছৰ ক্ষেত্রে কিমান যোগান ধরা হৈছে বা যেনে ধরনের সরকারে কৈছিল সেই অনুপাতে তেওঁলোকে সেই প্রতিশ্রুতি পূরণ করব পাৰিছে নে নাই সেই সন্দর্ভত আপুনি জনাওক চাওক রশ্মিতা এখন ইয়াত এ এস টি চিৰ বাছ এখন দেখা পাইছো এ এস টি চিৰ বাছত এনেধৰণে মানুহ লৈ যোৱা হৈছে কিন্তু এটা চিটত এজন এজনকৈ বহাৰ কথা আছিল কিন্তু তাত দুজনকৈ আমি দেখিবলৈ পাইছোঁ গতিকে চিটি বাছৰ যি পৰিবহণ সংস্থা তেওঁলোকৰো এটাই দাবী যে যেনেধৰণে এ এস টি চিত নিয়ম কোভিড প্ৰটকল পালন কৰা হোৱা নাই তেনেধৰণে আন এখন মই ইয়াতে দেখুৱালোঁ ইয়াতো তেওঁলোকে যাত্ৰী পৰিপূৰ্ণ হৈ আহিছে সেয়েহে ইয়াত ৰখোৱা নাই বা আগত তেওঁলোকে ৰখাইছে যদিও এনেধৰণে যাত্ৰীসকল এতিয়া ইফালৰ পিছত সিফালে দৌৰি থাকিবলগীয়া হৈছে হাহাকাৰ পৰিস্থিতি বা তেওঁলোকে যথেষ্ট অসুবিধাৰ সন্মুখীন হোৱা পৰিলক্ষিত হৈছে ৰশ্মিতা নিশ্চয়কৈ চিটি বাছৰ বৰ্তমান সংখ্যা নাই অৰ্থাৎ বন্ধ সম্পূৰ্ণৰূপে আজিৰ তৃতীয় দিনত পৰিবহণ সন্থাৰ যি বন্ধ সেয়া পালন কৰা হৈছে আমি গুঞ্জনলৈ এই মুহূৰ্তত ধন্যবাদ জনাইছোঁ চিটি বাছৰ সংখ্যা যিহেতু নাই গতিকে এছ টি চিৰ যিহেতু সংখ্যা বৃদ্ধি কৰাৰ কথা ঘোষণা কৰা হৈছে কিন্তু সেই অনুপাতে গুৱাহাটী মহানগৰীৰ চিটি বাছৰ সংখ্যা যথেষ্ট কম আৰু যিকেইখন চলিছে তাতো যাত্ৰী ভৰ্তি থকাত আনসকল যাত্ৰী যথেষ্ট বিপাঙত পৰিছে যিহেতু বৰ্তমান অফিচ কাছাৰী খোলা আছে বিভিন্ন কাৰণত সকলো যাত্ৰীসকল ওলাই আহিব লগা হৈছে লগতে যাত্ৰীবাহী সকলো বন্ধ হৈ আছে ওলোৱাবাৰ বন্ধ হৈ থকাৰ ফলত যথেষ্ট শাস্তিৰ সন্মুখীন হ'বলগীয়া হৈছে বিশেষকৈ যাত্ৰীসকল পৰৱৰ্তী খবৰ এ আই ইউ ডি এফ প্ৰধান বদৰুদ্দিন আজমলৰ সন্মুখত জলেশ্বৰ সমষ্টিৰ এ আই ইউ ডি এফৰ বিধায়ক চাহাবুদ্দিনক পহুখেদা ৰাইজৰ জলেশ্বৰ সমষ্টিৰ টাকি মাৰি জনতাৰ ৰোষত পৰি বিধায়ক চাহাবুদ্দিন লক্ষীপুৰৰ চিলাৰ ভিতৰ ভাঙি যোৱা মঠৰ লগতে টাকিমাৰীৰ মধুপুৰ গাঁৱলৈ ভাগত থকা খহনীয়া পৰিদৰ্শন কৰিবলৈ মধুপুৰত উপস্থিত হৈছিল সাংসদ বদৰুদ্দিন আজমল লগত গৈছিল বিধায়ক চাহাবুদ্দিন আহমেদ কিন্তু উত্তেজিত ৰাইজে স্থানীয় বিধায়ক চাহাবুদ্দিন আহমেদক গোবেগ ধনীৰে উতাল কৰি তোলে পৰিৱেশ এনে আহুকলীয়া পৰিস্থিতিৰ সন্মুখীন হোৱাৰ পিছতেই চিৰাৰ ভিতৰ ভাঙি যোৱা মঠৰ চাবলৈ নাৱত উঠে যদিও তৎমুহূৰ্ততে নাৱৰ পৰা নামি আহে ৰাইজৰ উদ্যমতি দেখি ততালৈ ৰাওনা হৈ সোণাৰী অভিমুখে উল্লেখযোগ্য যে চিলাৰ ভিতৰত বান আৰু খহনীয়া ভয়ংকৰ ৰূপ ধাৰণ কৰিছিল কিন্তু ইমানৰ পিছতো খবৰ ল'বলৈ আহৰি পোৱা নাছিল সাংসদ বদৰুদ্দিন আজমল আৰু বিধায়ক চাহাবুদ্দিনে দুৰ্যোগৰ সময়ত খবৰ নোলোৱা বিধায়কক নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত এনেদৰে অহাত সহজভাৱে ল'ব পৰা নাই সমষ্টিবাসী আৰু সেয়েহে ৰাইজৰ ওখত পৰিবলগীয়া হয় চাহাবুদ্দিন আৰু সময় আছে এই মুহূৰ্তৰ পৰা বিদায় লোৱাৰ নমস্কাৰ।